भी गन भी दो झगड़े दुनिया जगन भी दो लड़े जो दुनिया लड़ने भी दो तुम अपने धुन में गाओ दुनिया रूठे रूठने दो बंधन टूटे टूटने दो कोई छूटे छूटने दो ना घबराओ हम है नए अंदाज क्यों हो पुराना हम है नए अंदाज क्यों हो पुराना আরে বন্ধু আমার তিনিয়ালে যে ক্যালেন্ডার দোকানখন আছে নহয় সেই ক্যালেন্ডার দোকানৰ পৰা ছোৱালী এজনী ক্যালেন্ডাৰ এখন চুৰ কৰি লৈ গল নহয় মোৰ চকুৰ আগেদি চুৰ কৰি লৈ গৈছে গম পাইছানে মই মাতো মানে তাই পলাই গুচি গল পিছে বন্ধু যোনজন দোকানে ক্যালেন্ডাৰ বিক্ৰী কৰি আছে সেই দোকানটোত তো কথাটো কলিন নাই আরে বন্ধু মই কৈছো নহয় কবলৈ মই হুজুকে নেপালো একদম ফটকে ক্যালেন্ডাৰটো লৈছে আৰু পলাই গুচি গল জানানে মই মানে একো তলকিবই নোৱাৰিলো একো নাই বন্ধু ক্যালেন্ডাৰ চুৰ কৰি তাই কিবা পাবনে ক্যালেন্ডাৰ চুৰ কৰি তাই বাৰ মাহৰ বদলি বেলেগ একোৱেই নেপায় একদম ঠিক কথা কৈছো ক্যালেন্ডাৰনো কি থাকে অকল বাৰ মাহে থাকে নতুন বছৰ যেতিয়া আহে নহয় যিমান মানুহ আছে নহয় সকলোবিলাক মানুহে নতুন বছৰৰ এটা এটা গুৰুত্বপূৰ্ণ কাম কৰিম বুলি ভাবি লয় তাৰমানে সেই কামটোক ৰিজলিউচন বুলি কোৱা হয় গম পাইছো নহয় দৃঢ় বিশ্বাস নিষ্ঠা আশা একদম সকলোবিলাক সেই কৰ্মটোত একদম কেন্দ্ৰিত কৰি পিনে মানুহজনে ভাবে কি এই বছৰটো মই এই কামটোতো কৰিমেই সেই ৰিজলিউচনটো লয় তই তোৰ জীৱনত এই নতুন বছৰত কিবা ৰিজলিউচন লৈছ নেকি কিবা সিদ্ধান্ত লৈছ নেকি কোৱাচোন এইটো সুধা কথা নাই বন্ধু এইটো বছৰ কি মই যিমান বিলাক বছৰ আছে নহয় প্ৰত্যেক বছৰে বছৰে এটা এটা সিদ্ধান্ত লৈছো এটা এটা ৰিজলিউচন লৈছো আৰু সেই ৰিজলিউচনটো মই পূৰা কৰিছোৱেই আমি কি কথা কৈ যাবে বন্ধু তো প্ৰত্যেক বছৰে বছৰে নিজে যোনটো সিদ্ধান্ত লৈছ যোনটো ৰিজলিউচন লৈছ সেইটো সম্পূৰ্ণ কৰিছ মোৰ বিশ্বাস হোৱা নাই ৰে কিমান মানুহে ৰিজলিউচন লয় কিন্তু কেতিয়া সম্পূৰ্ণ কৰিবই নোৱাৰে মানে তিনি বছৰ চাৰি বছৰ পাঁচ বছৰ লাগি যায় সেইটো সম্পূৰ্ণ কৰোঁতে কৰোঁতে তো প্ৰত্যেক বছৰে বছৰে এটা ৰিজলিউচন লৈছ আৰু সেইটো সম্পূৰ্ণ কৰিছ মোৰ বিশ্বাস হোৱা নাই ৰে কি ৰিজলিউচন লৈছ তই তহঁতে জানাই মই ৰেকৰ্ড ভাঙি পিনে খুব ভাল পাওঁ গম পাইছ নাই কিবা এটা বস্তু যদি তোৰ মনত চলি আছে সেই বস্তুটো যদি মই ভাঙি দিব পাৰো নহয় মোৰ বিৰাট ভাল লাগে জানা নাই আৰু সেই কৰ্মটোৱে মই ইমান বছৰ ধৰি পিনে কৰি আহিছো তাৰমানে সদায় একত্ৰিশ তাৰিখে মই ভাবোঁ কি আহিবলগীয়া যোনটো বছৰটো আছে সেই বছৰটোত মই কিবা এটা কৰ্ম কৰিম একদম পূৰা সিদ্ধান্ত লৈ লওঁ আৰু এক তাৰিখৰ দিনাখনে সেই সিদ্ধান্তটো মই একদম ভাঙি দিওঁ ভাঙি দি একদম চুৰমাৰ কৰি দিওঁ তাৰমানে একদম ৰেকৰ্ড ভাঙি ভাঙি মই চুৰমাৰ কৰি দিছোঁ আৰু মোৰ এটা বিশ্বাস হৈছে কি নিউ ইয়াৰ যোনটো ৰিজলিউচন লয় নহয় সেই ৰিজলিউচন ভঙাৰ যোনটো ৱৰ্ল্ড ৰেকৰ্ডটো আছে নহয় সেই ৰেকৰ্ডটো মই একদম পূৰা ভাঙিব পাৰিম নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ খবৰ একদম বঢ়িয়া ছাৰ নতুন বছৰত নতুন উৎসাহ লৈ পিনে আমি এই ক্লাছৰ ভিতৰত সোমাইছো আৰু আমাৰ বিশ্বাস আছে এই বছৰটো একদম সাংঘাতিক ধুনীয়া হ'ব ছাৰ আপোনাকো একদম নিউ ইয়াৰ শুভেচ্ছা জনাই দিলো ছাৰ বাৰু বাৰু ঠিক আছে যোৱাকালি কি কৰিলি কচোন ছাৰ যোৱাকালি অসমৰ ৰাইজে যি কৈছে ময়ো সেইটোৱে কৰিছো ধুনীয়াকৈ একদম মাছ মাংস বনাইছে আৰু তাৰপিছত ধুনীয়াকৈ খাইছো কিন্তু খোৱাৰ পিছত মই এটা বহুত গুৰুত্বপূৰ্ণ কাম কৰিলো ছাৰ হয় নি কিনো গুৰুত্বপূৰ্ণ কাম কৰিলি কচোন ছাৰ যোৱাকালি মই শোৱাৰ আগতে নিজৰ যোনটো শিতানৰ গাৰু নহয় তাৰমানে যোনটো গাত মই মূৰ দি পিনে শু নহয় সেই গাৰুটো ধুনীয়াকৈ চেনি দিছো চেনি দি পিনে হৈছো ছাৰ তই শোৱা গাৰুটোত চেনি দি পিনে হৈছ তই পাগল হলি নেকি শোৱা গাৰুত জানো চেনি দিয়ে নাই মানুহে কচোন পৰুৱা যদি গোন্ধ পালেহেঁতেন নহয় তোৰ গোটেই মূৰ খাই দিলেহেঁতেন একদম কামুৰি কামুৰি গোটেই ৰাতিটোৰ ভিতৰত তোক মাৰিয়ে পেলালেহেঁতেন
পিছে কথাটো মই বুজি নাপালো, খোৱা বস্তুটো তো গাৰুত দি পিনে কি কাৰণে শুইছ? এইটো এটা আচল কথা ছাৰ, চেনি খালে কি হয় কওকচোন, চেনি খালে আমাৰ কেনেকুৱা অনুভৱ হয়? এইটোনো কি ফালতু কথা সুধিলি, চেনি খালেনো কেনেকুৱা অনুভৱ হ'ব? চেনি খালে মানুহৰ মুখখন মিঠা মিঠা লাগি যায়, সেইটো কাৰণে মানুহে চেনি খায়। এইটো কাৰণে মই শিকা নাই যোনটো গাৰু আছে তাত চেনি দি পিনে হৈছোঁ ছাৰ, কাৰণ চেনি খালে মিঠা অনুভূতি হয় হয় নাই? গতিকে আহিবলগীয়া যোনটো বছৰটো আছে, সেই বছৰটোৰ প্ৰত্যেকটা দিন প্ৰত্যেকটা ৰাতি মই যেন মিঠা মিঠা সপোন দেখোঁ, সেইটো কাৰণে মই গাৰুটোত চেনি দি পিনে হৈছোঁ। বাৰু ঠিক আছে বাবু, তই মোক প্ৰশ্ন এটা উত্তৰ দেচোন। হয় ছাৰ, সুধকচোন আপুনি কি জানিব বিচাৰিছে? নতুন বছৰ সোমোৱাৰ লগে লগে মেকুৰীবিলাকে কেনেকে মাত মাতে সেইটো কচোন। আজি মই তোক বেলেগ একো প্ৰশ্ন নুসুধো, আজি মই তোক অকল এটাই প্ৰশ্ন সুধিম, কি 2023 চনটো কি কাৰণে আহিলে? নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন তামুলি। আজি 2023 চনৰ প্ৰথম দিনাখনে আমাৰ ছাৰে যোনটো প্ৰশ্ন আমাক সুধিলে, এই প্ৰশ্নটো শুনাৰ লগে লগে আপোনালোকে হয়তো গম পাইছে কি এই যোনটো ক্লাছটো আছে কিমান গুৰুত্বপূৰ্ণ ক্লাছ হয়, আৰু এই ক্লাছটোৱে আপোনালোকক কিমান বেছিকৈ জ্ঞান দি আছে। এই যোনটো প্ৰশ্নটো আছে নহয় বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়, কাৰণ ছাৰে আমাক সুধিছে কি 2023 চনটো কি কাৰণে আহিলে, আৰু আমি সকলোবিলাকে এইটো কথা নকৈ নোৱাৰিছো কি এই বস্তুটো 2023 চনটো 2022 চনটো খতম হোৱাৰ কাৰণেহে আহিছে, নহলে 2023টো কেতিয়াও নাহিলেহেঁতেন। আপোনালোকে নিজে ভাবি যাওক, যদি 2022টো খতম নহ'লহেঁতেন 2023টো আহিলেহেঁতেন নেকি কওকচোন? আৰু আমি 31 তাৰিখৰ দিনাখন একদম হাই হুলস্থুল কৰি পিনে মাছ মাংস খাই পিনে আমি 2023 চনটো মাতি আনিলোহেঁতেন নেকি কওকচোন? 2022টো শেষ হ'ল আৰু 2023টো আহিলে, আৰু 2023টো যিহেতু আহিলে, এই 2023টো অহাৰ আগৰ যোনটো নিশাটো আছে নহয়, এটা শ্ৰেণীৰ মানুহে বিৰাট কষ্ট পাইছে আৰু বিৰাট বেয়া পাইছে, আৰু সেই শ্ৰেণীৰ মানুহটোৱে কেতিয়াও বিচৰা নাছিল কি 2022টো শেষ হওক আৰু 2023টো আহক। অ, এইটো কথা কিন্তু মই গম পোৱা নাছিলোঁ, 2022টো খতম নোহোৱাটো বহুত মানুহে কামনা কৰিছিল, কোন মানুহে কামনা কৰিছিল কচোন? সেই শ্ৰেণী মানুহে 2022টো খতম হোৱাটো বিচৰা নাছিল, 2022ত তাৰমানে 31 তাৰিখৰ দিনাখন এই খানা চানা খাই পিনে একদম লেতেৰা কৰি দিয়ে যে, লেতেৰা কৰাৰ পিছত যোনটো শ্ৰেণী মানুহে এই সমস্ত বস্তুবিলাক চফা কৰে নহয়, সিহঁতি এই বস্তুটো একদম বিচৰা নাছিল জানেনে, কাৰণ মানুহে বৰ বেছিকৈ লেতেৰা কৰে নহয়। যি কি নহওক, লেতেৰা কৰাটো মানুহৰ স্বভাৱেই হয়, আৰু এই স্বভাৱটো আপুনি বৰ সোনকালে মানুহৰ পৰা একদম পূৰা আঁতৰাই নিব নোৱাৰে। 2022 খতম হ'ল, 2023 আহিলে, মানুহবিলাকে 31 ডিচেম্বৰ দিনাখন একদম মাছ মাংস মদ পানী চব একদম কিনি লৈ গ'ল, খালে ফূৰ্তি কৰিলে বম ফুটালে, একদম 2023টো সাংঘাতিক কৰি দিম বুলি ভাবিলে, কিন্তু একো সাংঘাতিক নহ'ল, কাৰণ আপোনাৰ ঘৰত ওলমি থকা যোনটো কেলেণ্ডাৰটো আছে নহয়, কেলেণ্ডাৰটো সলনি হোৱাৰ বদলি বেলেগ একোডালেই সলনি হোৱা নাই। কিন্তু আমি আশাবাদী, আমি আশাবাদী কি 2023 আহিলে, নতুন এটা বছৰ আহিলে, আৰু এই নতুন বছৰে সমগ্ৰ অসমবাসী ৰাইজৰ কাৰণে সুবাতৰি সুস্বাস্থ্য কঢ়িয়াই আনিব, আৰু গোটেই অসমৰ বহুত বেছিকৈ উন্নতি হ'ব, আৰু তাৰ লগত অসমৰ যিমান ৰাইজ আছে সকলোৰে মংগল হ'ব। আমি অনিপল কেছৰ তৰফৰ পৰা সমগ্ৰ অসমবাসী ৰাইজক 2023 চনৰ কাৰণে শুভেচ্ছা জনাইছোঁ, এই নতুন বছৰটোৰ কাৰণে শুভেচ্ছা জনাইছোঁ, এই নতুন বছৰৰ আপোনালোক সকলোৰে যেন সপোন পূৰা হ'ব সেইটো আমি কামনা কৰিছোঁ, আৰু গোটেই বছৰটো আপোনালোকৰ সুস্বাস্থ্য আৰু মংগল হ'ব সেইটো আমি কামনা কৰিছোঁ, আৰু লগতে অসমৰ বহুত বেছিকৈ উন্নতি হ'ব। ধন্যবাদ। আমাৰ যদি ভিডিঅ' চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব। আজিলৈ আহিছোঁ, হেপী নিউ ইয়াৰ।